শিক্ষিত নিবনুৱা যুৱক যুৱতীৰ বাবে পুনৰ আহিছে ভাল খবৰ। এইবাৰ নতুনকৈ গঠন কৰা কামাণ্ডো বেটেলিয়নৰ আৰ্ম ব্ৰাঞ্চ কনষ্টেবল পোষ্ট ওলাইছে 2450টা। আৰু তাৰ কাৰণে কি কি আছে বিজ্ঞাপনটোত মই চমুকৈ কৈ দিছোঁ। 13 ডিচেম্বৰ 2021ৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব আৰু লাষ্ট ডেট হৈছে 12 জানুৱাৰী 2022। আকৌ কৈছোঁ, 13 ডিচেম্বৰ 2021ৰ পৰা আৰম্ভ হ'ব অনলাইন এপ্লিকেশ্যন আৰু সেই হ'ব 12 জানুৱাৰী 2022। ইয়াতে ভাগ আছে, কেৱল 3টা ভাগ আছে মূলত। কি কি ভাগ মই ওপৰতে দেখাই দিছোঁ, সেইটো হৈছে মেল এণ্ড ট্ৰেন্সজেণ্ডাৰ 2220টা, ফিমেলৰ আছে 180টা, নাৰ্ছিঙৰ আছে 50টা। নতুনকৈ গঠন কৰা কামাণ্ডো বেটেলিয়নৰ এইখিনি এডভাৰটাইজ। তাৰপিছতে ইয়াতে ৰিজাৰ্ভেশ্যন গোটেই ক্ৰাইটেৰিয়াখিনি আছে, ক'ত কি আছে মই আপোনালোকক স্ক্ৰীণত দেখুৱাই আছোঁ। তাৰপিছত ইয়াতে এটা গুৰুত্বপূৰ্ণ কথা লিখিছে, 5% ৰিজাৰ্ভেশ্যন থাকিব স্পৰ্টছ পাৰ্চনৰ কাৰণে। গোটেই খালী পদ যিমান আছে তাৰে 5% স্পৰ্টছ পাৰ্চনৰ কাৰণে, যিসকলে খেলৰ লগত জড়িত তেওঁলোকৰ লগত তেওঁলোকৰ কাৰণে সুৰক্ষিত থাকিব। আৰু মুঠতে ইয়াতে 39টা খেলৰ কথা লিখিছে, খেলখিনি আপোনালোকে স্ক্ৰীণত দেখিছে, এইখিনি নোট কৰি ল'ব পাৰিব ভিডিঅ'টো ৰাখি লৈ পেলাই। এইখিনি খেলৰ লগত জড়িত লোকে এই 5% ৰিজাৰ্ভেশ্যন সুবিধা পাব। নেক্সট কথাটো হৈছে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো, অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব আৰু স্থানীয় এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত নাম পঞ্জীয়ন হ'ব লাগিব। তাৰপিছত অসমীয়া, ইয়াত কৈছে কেণ্ডিডেট মাষ্ট স্পীক আছামিজ, অসমীয়া ক'ব পাৰিব লাগিব অৰ এনি আদাৰ ষ্টেট লেংগুৱেজ ফ্লুৱেণ্টলি। অসমীয়া বা অন্যান্য অসমৰ যি ৰাজ্যিক ভাষা আছে সেই ভাষা ক'ব পাৰিব লাগিব, মানে অসমৰ বাসিন্দা নহ'লে নহ'ব। বয়সৰ কথাটো আছে, 18-21 বছৰৰ ভিতৰত, এইটো বয়স গণনা কৰিব 2021ৰ 1 জানুৱাৰীলৈকে। অৰ্থাৎ কেণ্ডিডেটজন 2001-2003ৰ আগত, কেণ্ডিডেট মাষ্ট বি বৰ্ণ অন অৰ বিফ'ৰ 1-1-2003, আৰু মানে 2000ৰ 1 জানুৱাৰীৰ পৰা 2003ৰ 1 জানুৱাৰীৰ ভিতৰত জন্মগ্ৰহণ কৰা হ'ব লাগিব, মানে 18-21 সেইটো হিচাপত। আকৌ কৈছোঁ, কেণ্ডিডেট কি হ'ব লাগিব, 2000ৰ 1 জানুৱাৰীৰ পৰা ধৰিব, 1 জানুৱাৰী বা তাৰপিছত, 2000ৰ 1 জানুৱাৰীৰ পৰা 2003ৰ 1 জানুৱাৰীৰ ভিতৰত জন্মগ্ৰহণ কৰা হ'ব লাগিব। কোনোবাই যদি 1-1-2003 জন্ম হৈছে তেতিয়াও হ'ব, আৰু 1-1-2000 জন্ম হ'লেও হ'ব, আৰু তাৰ মাজৰখিনিও হ'ব। তাৰপিছত কিন্তু ইয়াতে 5 বছৰ ৰেহাই থাকিব ST SC সকলৰ কাৰণে, আৰু 3 বছৰ ৰেহাই থাকিব OBC MOBCৰ কাৰণে। এইটো এটা গুৰুত্বপূৰ্ণ, SC ST প্লেইন আৰু ST হিলছৰ কাৰণে 5 বছৰ ৰেহাই, তাৰপিছত OBC MOBCৰ কাৰণে 3 বছৰ ৰেহাই। ইয়াত যিটো বয়সৰ সীমা কৈছে, অৰ্থাৎ ST লোকসকল 26 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰিব আৰু OBCসকলে ST SC 26 বছৰলৈকে পাৰিব। মানে এনেই জেনেৰেল কাষ্টৰ হ'লে 18-21 আৰু ST SC হ'লে 26 বছৰলৈকে পাৰিব, 18-26, আৰু OBC MOBC হ'লে 18-24 ইয়েৰ্ছলৈকে পাৰিব। তাৰপিছত আৰু 3 বছৰৰ কথা কৈছে, নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল স্পৰ্টছ পাৰ্চন যিবিলাকে অসমৰ প্ৰতিনিধিত্ব কৰিছিলে তেওঁলোকৰ ক্ষেত্ৰত 3 বছৰ আৰু ৰেহাই থাকিব, সেইটো কথাও লিখিছে ইয়াতে। তাৰপিছত ইয়াতে ৱেবছাইটত এইখিনি সবিশেষ দিব, ইয়াতে অফিচিয়েল ৱেবছাইট আছে। আৰু মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন কি হ'ব লাগিব সেইটো চাওক, মেট্ৰিক পাছ হ'ব লাগিব, অৰ্থাৎ SSLC বা তাৰ সমপৰ্যায়ৰ পৰীক্ষা পাছ কৰা হ'ব লাগিব। আৰু এটা দিছে, ইন এডিশ্যন ফৰ দ্য পোষ্ট অফ কনষ্টেবল নাৰ্ছিং কনষ্টেবলৰ যিকেইটা পোষ্ট তাৰ কাৰণে নাৰ্ছিং ডিপ্ল'মা থাকিব লাগিব। এইটো সকলোৰে কাৰণে নহয়, যিসকলে নাৰ্ছিং কনষ্টেবল তেওঁলোকৰ কাৰণে এইটো ডিপ্ল'মা লাগিব। ফিজিকেল ফিটনেছটো ইয়াতে দিছে, জেনেৰেলৰ বেলেগ হ'ব, হাইটটো 167 cm,
আৰু OBC MOBC SC কাৰণে 162 centimeter, ST হিলছ ST প্লেইন আৰু গোৰ্খাসকলৰ কাৰণে 160.02 centimeter মেল এণ্ড ট্ৰেন্সজেণ্ডাৰৰ ক্ষেত্ৰত। আৰু ফিমেলৰ ক্ষেত্ৰত জেনেৰেল কাষ্টৰ 162 centimeter মিনিমাম, এইটো একেবাৰে কম কিমান সেইটো কথা কৈছে। আৰু OBC MOBC SC কাৰণে ফিমেলৰ হ'লে 157 centimeter, ST হিলছ ST প্লেইন আৰু গোৰ্খাসকলৰ ফিমেলৰ কাৰণে 152.4 centimeter, 152.4। বুকুৰ জোখ আছে, বুকুৰ জোখ জেনেৰেল OBC MOBC ST SC এই সকলৰ কাৰণে, ST প্লেইন মানে এইখিনি কাৰণে নৰ্মেল 85 centimeter, আৰু ফুলাই দিলে হ'ব লাগিব 90 centimeter, সাধাৰণ 85 centimeter বুকুৰ জোখ, আৰু এক্সপাণ্ড কৰি দিলে 90 centimeter। আৰু ST হিলছৰ কাৰণে অকণমান বেলেগ, নৰ্মেল ৰেঞ্জত আছে, এনেই সাধাৰণতে 80 centimeter হ'লেই হ'ব ST হিলছৰ সকল, আৰু ফুলাই দিলে 85 centimeter মিনিমাম হ'ব পাৰিব। তাৰমানে এইটো 5 centimeter 5 centimeter ST হিলছৰ ক্ষেত্ৰত অকণমান ৰেহাই আছে। তাৰপিছত মেডিকেল ষ্টেণ্ডাৰ্ডৰ কথা কৈছে, দৃষ্টি 6x6 হ'ব লাগিব, সেইখিনি কথা আছে, মই চমুৱাই কৈছোঁ কথাখিনি। কেনেকৈ এপ্লাই কৰিব লাগিব, ইয়াতে আছে হাউ টু এপ্লাই। এপ্লাই কৰিবলৈ হ'লে এটা ৱেবছাইট আছে, ৱেবছাইটটো হৈছে SLPRBAssam.in। এই ৱেবছাইটটো আপোনালোকে নোট কৰক, www, আপোনালোকে দেখিছে স্ক্ৰীণত একেবাৰে ওপৰ লাইনত আছে, www.slprb, লগতে আছে assam.in। গতিকে এই নিৰ্দিষ্ট সময়ৰ ভিতৰত এই ৱেবছাইটত এপ্লাই কৰিব লাগিব। আপোনালোকে যেতিয়া এপ্লাই কৰিব তাতে গোটেইখিনি কথা পায়ে যাব, তাৰপিছত এইখিনি পৰীক্ষা দিব লাগিব। আৰু এপ্লাই কৰাৰ বিষয়ে যদি আৰু আপোনালোকে কিছু তথ্য বিচাৰে বা ফটোগ্ৰাফ ডকুমেণ্টছ কেনেকুৱা কি কথা কমেণ্ট কৰিব, মই তেতিয়া পিছৰ ভিডিঅ'ত সবিশেষ জনাম। মূল কথাখিনি ইয়াতে কৈ দিলোঁ, আৰু যিখন ফটো, কিন্তু সেই ফটোখন গুৰুত্বপূৰ্ণ, 2021 চনৰ 1 জানুৱাৰীৰ পিছত লোৱা ফটো হ'ব লাগিব, তাতে এখনটো পাছপোৰ্ট ফটো লাগিব, পাছপোৰ্ট ফটোখন আগতে মৰা হ'লে নহ'ব, 2021 চনৰ 1 জানুৱাৰীৰ পিছৰ ফটোগ্ৰাফ হ'ব লাগিব। এপ্লাই কৰোঁতে এইখিনি ডকুমেণ্টছখিনি লাগিব, মেট্ৰিকৰ যিখিনি পাছ চাৰ্টিফিকেট, মাৰ্কশ্বীট, এডমিট কাৰ্ড, আকৌ এক্সেঞ্জ অফিচত ৰেজিষ্ট্ৰেশ্যন কৰা সেইখিনি লাগিব, আৰু কাষ্ট চাৰ্টিফিকেট লাগিব, যিবোৰ জেনেৰেল কাষ্ট তেওঁলোকে মানে তেওঁলোককতো নালাগেই, আৰু পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট লাগিব, অসমৰ যে তেওঁ বাসিন্দা হয় তাৰ প্ৰমাণ এটা লাগিব, আৰু কোনোবা যদি ট্ৰেন্সজেণ্ডাৰ থাকে তেওঁলোকেও এপ্লাই কৰিব পাৰিব, তেওঁলোকৰ চাৰ্টিফিকেট লাগিব, আৰু জেনেৰেল কাষ্টৰ যিসকলৰ EWS চাৰ্টিফিকেট আছে, EWS চাৰ্টিফিকেট দিব পাৰিব, ইকনমিকেলি উইকাৰ ছেকশ্যনৰ যিবিলাকৰ চাৰ্টিফিকেট আছে। সবিশেষ আপোনালোকে আৰু অধিক যদি জানিব বিচাৰে কমেণ্ট কৰিব, আৰু ইয়াৰ কাৰণে ফিজিকেল পৰীক্ষাও হ'ব, ৰিটাৰ্ণো হ'ব, আমি জনাই থাকিবলৈ চেষ্টা কৰিম, আপোনালোকে চেনেলটো চাই থাকিব। আৰু কিবা ক'বলগীয়া থাকিলে কমেণ্ট ছেকশ্যনত লিখিব, আপোনালোকৰ সহায়ৰ কাৰণে আমি যিমান পাৰি ইনফৰ্মেশ্যন দিম। ইয়াতে এটা পইণ্ট লিখি দিছে, অল কেণ্ডিডেটছ উইল হেভ টু এপিয়াৰ ফৰ দ্য PST এণ্ড PET, মানে এটা পৰীক্ষা দিব লাগিব, তেওঁলোকে দুটা পৰীক্ষা, চাইক্ৰমেট্ৰিক টেষ্টো দিব লাগিব, PET PST সকল যিসকলে পাছ কৰে, PST আৰু PET এই দুটা পৰীক্ষা, তেওঁলোকৰ ফিজিকেলো হ'ব ৰিটাৰ্ণো হ'ব, এই দুটাৰ পিছত আকৌ চাইক্ৰমেট্ৰিক টেষ্টটো দিব লাগিব। গতিকে যিসকলে কোনো অলপ চৰ্চা কৰি আছে, দিম বুলি ভাবি আছে, এনেকুৱা এটা চাকৰি ল'ম বুলি ভাবিছে, তেওঁলোক সাজু হোৱাৰহে কথা। আৰু এই বিষয়ে যদি আপোনালোকে অধিক জানিব বিচাৰে কমেণ্ট ছেকশ্যনত লিখিব, মই এই চেনেলৰ যোগেদি আপোনালোকক চাকৰি এটা পোৱাৰ ক্ষেত্ৰত যিমান পাৰি চেষ্টা কৰিম। ধন্যবাদ, চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আসাম।